মণিপুৰক খণ্ড খণ্ড হবলৈ নিদিও জিয়ে জিমানে চেষ্টা নকৰক মণিপুৰক ভাঙিবলৈ নিদিও অশান্ত জৰ্জৰ মণিপুৰৰ ভূমিৰ পৰা এই ঘোষণা গৃহমন্ত্রী অমিত শাহৰ ইম্ফলত সোমবাৰে লোকসভা নিৰ্বাচনৰ বাবে প্ৰচাৰ চলাবলৈ গৈ এই মন্তব্য কৰিলে কেন্দ্ৰীয় গৃহমন্ত্রী অমিত শাহে প্ৰায় এবছৰ ধৰি কুষ্টিগত সংঘৰ্ষত অগ্নিগৰ্ভা হৈ থকা মণিপুৰক কোনো কাৰণতেই বিভাজনৰ গৰাহলৈ যাবলৈ নিদিয়ে বুলি মণিপুৰবাসী তথা দেশবাসীক আশ্বস্ত কৰিলে অমিত শাহে নিৰ্বাচনী সভাত অমিত শাহে কয় এই নিৰ্বাচন কংগ্ৰেছ বিজেপিৰ মাজৰ যুঁজ নহয় এই নিৰ্বাচন হৈছে মণিপুৰক ভাগ ভাগ কৰিব বিচৰা শক্তিৰ বিৰুদ্ধে বিজেপিৰ যুঁজ আৰু বিজেপিৰ লক্ষ্য হৈছে মণিপুৰক সুৰক্ষিত কৰা প্ৰধানমন্ত্ৰী মোদীয়ে উত্তৰ পূবলৈ শান্তি আৰু সম্প্ৰীতি ঘূৰাই আনিবলৈ সক্ষম হৈছে मणिपुर को तोड़ने की बात करने वाले और मणिपुर को जोड़ कर रखने वालों के बीच में चुनाव मुख्यमंत्री एन बीरेन सिंहर नेतृत्व मणिपुर उन्नयन पथत अग्रसर हुआ बुली उल्लेख करी अमित शाहे कय भारत भाग्य उदय हब जेता मणिपुर उत्तर पूर्व भाग्य सलनी हब के देश का भाग्य तब बदलेगा जब नॉर्थ ईस्ट का भाग्य बदलेगा देश का भाग्य तब बदलेगा जब मणिपुर का भाग्य बदलेगा तब देश का भाग्य बदलेगा देश विकसित तब होगा जब हमारा मणिपुर विकसित আনহাতে কংগ্ৰেছক সমালোচনা কৰি অমিত শ্বাহে কয় যে কংগ্ৰেছে সদায় টুকুৰা টুকুৰ গেঙক উৎসাহিত কৰি আহিছে একাংশই অনুপ্ৰৱেশৰ জৰিয়তে মণিপুৰৰ জনগাঁথনি সলনি কৰি দিব বিচাৰিছে কিন্তু বিজেপি আৰু প্ৰধানমন্ত্ৰী মোদীৰ লক্ষ্য হৈছে মণিপুৰক এক কৰি ৰখা আৰু মণিপুৰলৈ শান্তি উভতাই অনা বিগত বছৰত মণিপুৰত কুকি আৰু মেইটেইসকলৰ মাজত সংঘাত আৰম্ভ হোৱাৰ সময়ত মণিপুৰ ভ্ৰমণ কৰিছিল অমিত শ্বাহে তাৰ পিছত চলিত বৰ্ষত প্ৰথমবাৰ মণিপুৰলৈ গৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী নিৰ্বাচনৰ আগে আগে অমিত শ্বাহৰ মণিপুৰ ভ্ৰমণ সমগ্ৰ উত্তৰ পূবৰ বাবে হৈ পৰিছে অতিকৈ গুৰুত্বপূৰ্ণ ইম্ফলৰ পূৰ্বে ত্ৰিপুৰাতো নিৰ্বাচনী সভাত ভাগ ললে অমিত শ্বাহে অনুপ্ৰৱেশৰ বিৰুদ্ধে কঠোৰ স্থিতি ঘোষণা কৰি মোদী চৰকাৰে ত্ৰিপুৰাত অনুপ্ৰৱেশ 100% বন্ধ কৰিব বুলি প্ৰতিশ্ৰুতি দিলে অমিত শ্বাহে আনহাতে টিপ্ৰা মাৰ্থাৰ সৈতে মিলি বিজেপি চৰকাৰে ৰাজ্যখনৰ সকলো সমস্যা সমাধান কৰিব বুলিও প্ৰতিশ্ৰুতি অমিত শ্বাহৰ ধৰ্মনগৰৰ পৰা পান্না ঘোষ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ধৰ্মনগৰৰ পৰা পান্না ঘোষ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মণিপুৰক খণ্ড খণ্ড হবলৈ নিদিও যিয়ে যিমানেই চেষ্টা নকৰক মণিপুৰক ভাঙিবলৈ নিদিও অশান্ত জৰ্জৰ মণিপুৰৰ ভূমিৰ পৰা এই ঘোষণা গৃহমন্ত্ৰী অমিত শ্বাহৰ ইম্ফলত সোমবাৰে লোকসভা নিৰ্বাচনৰ বাবে প্ৰচাৰ চলাবলৈ গৈ এই মন্তব্য কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে প্ৰায় এবছৰ ধৰি কুষ্টিগত সংঘৰ্ষত অগ্নিগৰ্ভা হৈ থকা মণিপুৰক কোনো কাৰণতেই বিভাজনৰ গৰাহলৈ যাবলৈ নিদিয়ে বুলি মণিপুৰবাসী তথা দেশবাসীক আশ্বস্ত কৰিলে অমিত শ্বাহে নিৰ্বাচনী সভাত অমিত শ্বাহে কয় এই নিৰ্বাচন কংগ্ৰেছ বিজেপিৰ মাজৰ যুঁজ নহয় এই নিৰ্বাচন হৈছে মণিপুৰক ভাগ ভাগ কৰিব বিচৰা শক্তিৰ বিৰুদ্ধে বিজেপিৰ যুঁজ আৰু বিজেপিৰ লক্ষ্য হৈছে মণিপুৰক সুৰক্ষিত কৰা প্ৰধানমন্ত্ৰী মোদীয়ে উত্তৰ পূবলৈ শান্তি আৰু সম্প্ৰীতি ঘূৰাই আনিবলৈ সক্ষম হৈছে मणिपुर को तोड़ने की बात करने वाले और मणिपुर को जोड़ कर रखने वालों के बीच में चुनाव मुख्यमंत्री एन बीरेन सिंहर नेतृत्व मणिपुर उन्नयन पथत अग्रसर हुआ बुली उल्लेख करी अमित शाहे कय भारत भाग्य उदय हब जेता मणिपुर उत्तर पूर्व भाग्य सलनी हब के देश का भाग्य तब बदलेगा जब नॉर्थ ईस्ट का भाग्य बदलेगा देश का भाग्य तब बदलेगा जब मणिपुर का भाग्य बदलेगा तब देश का भाग्य बदलेगा देश विकसित तब होगा जब हमारा मणिपुर विकसित আনহাতে কংগ্ৰেছক সমালোচনা কৰি অমিত শ্বাহে কয় যে কংগ্ৰেছে সদায় টুকুৰা টুকুৰ গেঙক উৎসাহিত কৰি আহিছে একাংশই অনুপ্ৰৱেশৰ জৰিয়তে মণিপুৰৰ জনগাঁথনি সলনি কৰি দিব বিচাৰিছে কিন্তু বিজেপি আৰু প্ৰধানমন্ত্ৰী মোদীৰ লক্ষ্য হৈছে মণিপুৰক এক কৰি ৰখা আৰু মণিপুৰলৈ শান্তি উভতাই অনা বিগত বছৰত মণিপুৰত কুকি আৰু মেইটেইসকলৰ মাজত সংঘাত আৰম্ভ হোৱাৰ সময়ত
মণিপুৰ ভ্ৰমণ কৰিছিল অমিত শ্বাহে। তাৰ পিছত চলিত বৰ্ষত প্ৰথমবাৰ মণিপুৰলৈ গৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী। নিৰ্বাচনৰ আগে আগে অমিত শ্বাহৰ মণিপুৰ ভ্ৰমণ সমগ্ৰ উত্তৰ পূবৰ বাবে হৈ পৰিছে অতিকৈ গুৰুত্বপূৰ্ণ। ইম্ফলৰ পূৰ্বে ত্ৰিপুৰাতো নিৰ্বাচনী সভাত ভাগ ললে অমিত শ্বাহে। অনুপ্ৰৱেশৰ বিৰুদ্ধে কঠোৰ স্থিতি ঘোষণা কৰি মোদী চৰকাৰে ত্ৰিপুৰাত অনুপ্ৰৱেশ 100% বন্ধ কৰিব বুলি প্ৰতিশ্ৰুতি দিলে অমিত শ্বাহে। আনহাতে ত্ৰিপুৰা মাৰ্থাৰ সৈতে মিলি বিজেপি চৰকাৰে ৰাজ্যখনৰ সকলো সমস্যা সমাধান কৰিব বুলিও প্ৰতিশ্ৰুতি অমিত শ্বাহৰ। ধৰ্মনগৰৰ পৰা পান্না ঘোষ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ধৰ্মনগৰৰ পৰা পান্না ঘোষ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।